জোনৰ পোহৰ আৰু তৰাৰ জিকমিকনিবোৰে মোক ঠেলি নিছে শব্দবিহীন নিসংগতাবোৰৰ মাজত। এয়া যেন ক্ষণিক ক্ষণ মোৰ নিজৰ সৈতে একাত্ম হোৱা। এসময়ত তুমিয়েতো আছিলা মোৰ কাষত। তোমাৰ লাজুক ভাৱেৰে আসন্ন চকুজুৰি এতিয়া মোৰ কবিতাৰ স্পন্দন হৈ পৰিছে। প্ৰতিটো পল অনুপল তুমি বিহীন শূন্যতাই পাৰ কৰিবলগীয়া হৈছে। তোমাৰ উচ্চৰিত লাগি থকা মিঠা হাঁহিটোৱে আজি মোক বৰকৈ আমনি কৰিছে। তোমাৰ গালৰ সেই সৰু কলা তিলটোত সকলোবোৰ অভিমান সামৰি যে মই আঁকি দিছিলো মৰম নামৰ এটি চুমা। কিন্তু আজি তোমাৰ মৰম লগা মুখখনিৰ সেই কলা তিলটোৱে মোৰ হৃদয়ত কলা মেঘৰ আচ্ছাদনেৰে ঢাকি ৰাখিছে। আচলতে কি জানা, তোমাৰ অবিহনে বোকা হৈ পৰিছে। মোৰ জীৱনৰ ৰঙীন পৃষ্ঠাবোৰ। তুমি জানানে, আজিও স্নিগ্ধ জোনাকত মনিব পৰা সীমাৰ শেষত দেখো চিলমিলকৈ তোমাৰেই প্ৰতিচ্ছবি।